ময়া নাই যা ডাকঘৰ গোপালপুৰ লাচি বিষ্টিপুৰ বিপিন কলিতা মই আমাৰ কাৰণে মোৰ চৰিটোৰ বিপিন মাতি ল'ব খুজিছোঁ আৰু আদি ৰামালা মাতি লওঁ মই এইগিলাখান কওঁ হাঙে বেংটুক ধৰা হৈ যাব এই বেংটুই মাতব এই কুপ্তি পাৰাৰ মাত এই গাছৰ যে কুপ্তি পাৰা গিলা হয় সেইটোৰ মাতো যাওঁ এইটো মাটি এই মতাটো ডাঙৰকৈ মাতো সেইটো মতাটোৰ মাতো লওঁ এই কেঁচে চলি কান্দব এই কেঁচে চলি সিটো চলি